কুকুৰাধাৰ পৰ্বতধাৰত এঘণ্টাৰ পূৰ্বে প্ৰশ্নকাকত ভাইৰেল হ'ল ছাৰ এইটো হ'ল গোটেই পেপাৰবিলাকৰ হেডলাইন বৃহস্পতিবাৰৰ দৃশ্য আৰম্ভ হোৱাৰ আগতে ছাৰ প্ৰশ্নকাকত ওলাই অসম বিধানসভাৰ মজিয়াত বিৰোধী কংগ্ৰেছ এ আই ইউ ডি এফ চি পি আই এমৰ বিধায়ক আৰু বিধায়ক অখিল গগৈয়ে তীব্ৰ প্ৰতিবাদ কৰিছে। আচলতে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ প্ৰশ্নকাকত খেলি মেলি আৰু ভাইৰেল হোৱা বিষয়ত বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু অখিল গগৈয়ে বিধানসভাত সভা স্থগিত প্ৰস্তাৱ আনে। কিন্তু অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে বিৰোধীৰ সভা স্থগিত প্ৰস্তাৱক অগ্ৰাহ্য কৰে। ২০২৪ তাৰিখে সদন দুইবেলা অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে। ২২ ফেব্ৰুৱাৰী ২০২৪ তাৰিখৰ নিৰ্ধাৰিত কৰা কাৰ্যসূচী দাবী মঞ্জুৰিসমূহ বৰদান আৰু বিনিয়োগ বিধেয়কখন পাৰিত হোৱাৰ লগে লগে নিয়ম ৫০ৰ জাননী এখন আলোচনাৰ বাবে লোৱা হ'ব আৰু সদন বিৰতিহীনভাৱে চলিব। বিৰোধী উপদলপতি ৰকিবুল হুছেইনে সভা স্থগিত প্ৰস্তাৱৰ পক্ষত সদনত যুক্তি দিলে। পৰাগুণাৰ সময় পঢ়িবলৈ পৰা নাই, আজি আমাৰ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অসুবিধা হৈছে, এই কথাখিনি আপোনাৰ আলোচনাৰ কাৰণে আমি অগ্ৰাধিকাৰ দিব লাগে। সকলো থৈ আমাক আলোচনা কৰক, উত্তৰ দিয়ক। চৰকাৰেতো মাজে মাজে এইটো কৰে, গতিকে এইখিনি কৰাৰ পিছত আমাক উত্তৰ দিয়ক, সকলো কথা বাদ দি। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই সভা স্থগিত প্ৰস্তাৱৰ সপক্ষে কলে। ইয়াৰ পিছতেই সদনত সভা স্থগিত প্ৰস্তাৱৰ সপক্ষে অখিল গগৈয়ে দিলে যুক্তি। ঘণ্টাৰ পূৰ্বে প্ৰশ্নকাকত ভাইৰেল হ'ল ইংৰাজী প্ৰশ্নকাকত ফাটিলৰ অভিযোগেৰে আৰম্ভ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা ছাৰ এইটো হ'ল গোটেই পেপাৰবিলাকৰ হেডলাইন। হায়াৰ ছেকেণ্ডেৰীটো আৰম্ভ হোৱাৰ আগতে ছাৰ প্ৰশ্নকাকত ওলাই ভাইৰেল হৈ গুচি গ'ল। দ্বিতীয়তে ছাৰ মই গোটেইকেইটা নাগাওঁ, দ্বিতীয় বস্তু ১৬ ফেব্ৰুৱাৰীত অখিল গগৈৰ এই দাবীৰ মাজতে সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীযুষ হাজৰিকাই কলে কোনো প্ৰশ্নকাকত ফাদিল হোৱা নাই, সকলো ঠিকে চলিছে। শিক্ষামন্ত্ৰীৰ পদত্যাগৰ দাবী জনালে অখিল গগৈয়ে, লগতে সভা স্থগিত প্ৰস্তাৱেৰে বিষয়টো সদনত আলোচনাৰ দাবী জনাই বিৰোধী কংগ্ৰেছ এ আই ইউ ডি এফৰ বিধায়কসকলে প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদ সাব্যস্ত কৰি অধ্যক্ষৰ আসনৰ সন্মুখলৈ যায়। লগতে অখিল গগৈ আৰু চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰেও প্ৰতিবাদ সাব্যস্ত কৰে। মুঠতে উত্তপ্ত হৈ পৰে সদন। এনে পৰিৱেশত অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে সদন ১০ মিনিটৰ বাবে স্থগিত ৰাখে। কেমেৰা পাৰ্চন সঞ্জয় আৰু অবিনাশৰ সৈতে বিজু কুমাৰ ডেকা, ৰিপৰ্ট ২৮ অসম নৰ্থ ইষ্ট। আপোনালোকৰ ইয়াত ধৰ্ণা কিহৰ কামত হ'ব? মইয়েতো ৰায় দিব লাগিব। আপোনাৰ কথাখিনি কৈ দিয়ক ছাৰ, আমি শুনিব লাগিছে।